বিশ্বত সাংবাদিকক হত্যাক লৈ ইউনেস্কোৰ প্ৰতিবেদনত উদ্বেগজনক তথ্য। সমগ্র বিশ্বত মাত্র দুটা বছর হত্যা 208 জন সাংবাদিকক। সাংবাদিক হত্যা গোচরের 85% অভিযুক্ত নাপায় শাস্তি। সাংবাদিক হত্যার অভিযুক্ত সকলক শাস্তি বিহিবলে আহ্বান ইউনেস্কোর। নমস্কার, মই হিরণময়, আপনি চাই আছে দা অপিনিয়ন। রাষ্ট্রসংঘর বিশেষ সংস্থা ইউনাইটেড নেশনস এডুকেশনাল সাইন্টিফিক এন্ড কালচারেল অর্গানাইজেশন চমুকৈ ইউনেস্কোয়ে সাংবাদিকর বিরুদ্ধে অপরাধর শাস্তিহীনতা শেষ করার আন্তঃরাষ্ট্রীয় দিবসের সঙ্গে সংগতি রাখি প্রকাশ করা এক প্রতিবেদনত ভয়াবহ তথ্য প্রকাশ পাইছে। ইউনেস্কোৰ প্ৰতিবেদন অনুসৰি 2020 আৰু 2021 চনত সমগ্ৰ বিশ্বতে 208 জনকৈ সাংবাদিকক হত্যা কৰা হৈছে বিভিন্ন পক্ষৰ পৰা। তথ্য অনুসৰি 2020 চনত 117 জন আৰু 2021 চনত 91 জনক হত্যা কৰা হৈছে। লগতে আন এক উদ্বেগজনক তথ্য প্ৰকাশ কৰিছে সংস্থাটোৱে। বিশ্বত সাংবাদিকক হত্যা গোচৰত 85% অভিযুক্তই শাস্তি পোৱা নাই। এই সন্দৰ্ভত ইউনেস্কোৰ সঞ্চালক প্ৰধান অড্ৰে আউজোলে এক বিবৃতিযোগে কয় যে যেতিয়া আচৰিত সংখ্যক সাংবাদিকক হত্যাৰ অমীমাংসিত গোচৰ থাকে তেতিয়া মত প্ৰকাশৰ স্বাধীনতা সুৰক্ষিত কৰিব নোৱাৰি। আনহাতে ইউনেস্কোৱে সাংবাদিক হত্যাৰ অপৰাধবোৰৰ তদন্ত যাতে উপযুক্তভাৱে কৰা হয় আৰু হত্যাকাণ্ডৰ ষড়যন্ত্ৰকাৰীবিলাকক চিনাক্ত কৰি শাস্তি বিহা হয় সেয়া নিশ্চিত কৰিবলৈ আহ্বান জনায়। লগতে সমগ্ৰ বিশ্বত সাংবাদিকসকলৰ হত্যাকাণ্ডবোৰত অপৰাধীবিলাকে শাস্তি নোপোৱাটো আশ্চৰ্যজনকভাৱে অধিক বুলি প্ৰকাশ কৰে। সাংবাদিকসকলৰ হত্যাকাণ্ডৰ গোচৰবোৰ তদন্ত কৰি দোষীক শাস্তি বিহিবলৈ সদস্য ৰাষ্ট্ৰসমূহক আহ্বান জনায় ইউনেস্কোৱে। লগতে সাংবাদিকসকলৰ বিৰুদ্ধে আক্ৰমণৰ গোচৰবোৰৰ অনুসন্ধান, বিচাৰ আৰু শাস্তি প্ৰদান নিশ্চিত কৰিবলৈ বিচাৰকসকল, গোচৰীয়াসকল আৰু নিৰাপত্তা বাহিনীসমূহকো আহ্বান জনায়। অন্যহাতে আমাৰ দেশতো সাংবাদিকক হত্যা আৰু আক্ৰমণৰ ঘটনা প্ৰায় সংঘটিত হৈ থাকে। সাংবাদিকসকলক নিৰাপত্তা দিয়াৰ পৰিৱৰ্তে বহু সময়ত আৰক্ষীয়ে ওলোটাই গোচৰ লগাই জেলত ভৰাই থোৱাৰো উদাহৰণ আছে। আনহাতে সাংবাদিকতাৰ স্বাধীনতাত বিভিন্ন কৌশলেৰে হস্তক্ষেপ কৰি চৰকাৰ বিৰোধী সংবাদ প্ৰচাৰত বাধা দিয়াৰ উদাহৰণ নথকাৰো নহয়। যিসকল সাংবাদিকে চৰকাৰৰ হস্তক্ষেপক ভ্ৰূক্ষেপ নকৰি স্বাধীনচিতীয়াভাৱে সাংবাদিকতা চলাই থাকে তেওঁলোকক দেশদ্ৰোহী, আৰ্বান নক্সাল, টুকুৰে টুকুৰে গেং আদি নামাকৰণেৰে গুদি মিডিয়াৰ যোগেদি প্ৰচাৰ চলায়। আনকি ৰজাঘৰীয়া গুণ্ডাৰে আক্ৰমণ বা হত্যাও কৰোৱা হয়। ধন্যবাদ, চাই থাকিব দা অপিনিয়ন। যদি আপুনি ফেচবুকত চাই আছে তেন্তে আমাৰ ফেচবুক পেজ ফলো আৰু লাইক কৰক। যদি আপুনি আমাক ইউটিউবত চাই আছে তেন্তে আমাৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।